নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ইংৰাজী পাঠ্যপুথিখনৰ ৰিভান উইংকেল পাঠটিৰ যিখিনি পাঠভিত্তিক প্ৰশ্ন দিয়া আছে সেই প্ৰশ্নখিনিৰ উত্তৰ মই এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিব লৈছোঁ। তে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ মন দি চাবা, তেন্তে আহা আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ইয়াত কৈছে যে এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ, তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। আমাৰ প্ৰথমটো প্ৰশ্নত দিয়া আছে হোৱাট ডিড ৰিপ ডু হুৱেন হিজ ৱাইফ গট এংগ্ৰি উইথ হিম, যে ঘৈণীয়েকে যেতিয়া খং কৰিছিল ৰিপে কি কৰিছিল। আমাৰ উত্তৰটো হৈছে হুৱেন ৰিপছ ৱাইফ গট এংগ্ৰি উইথ হিম দেন হি উড গ' এৱে ইন টু দি মাউণ্টেইনছ টু হাইড ফ্ৰম হাৰ। ইয়াত কৈছে যে যেতিয়া ৰিপৰ ঘৈণীয়েকে তেওঁৰ সৈতে খং কৰিছিল তেওঁ তাইৰ পৰা লুকাবলৈ পৰ্বতলৈ গুচি গৈছিল। মানে ঘৈণীয়েকে যেতিয়া তেওঁক অৰ্থাৎ ৰিপক গালি দিছিলে বা খং কৰিছিল তেতিয়া তেওঁ কি কৰিছিল, ওচৰতে থকা তেওঁৰ ঘৰৰ ওচৰত থকা এখন পাহাৰলৈ তেওঁ গুচি গৈছিলে যাতে তাই গালি পাৰিব নোৱাৰে। তো ঠিক আছে, আমি পিছৰটো প্ৰশ্নত আহিছোঁ। আমাৰ পিছৰটো প্ৰশ্নত কি দিছে যে হোৱাট ৱাজ দ্য নেম অফ ৰিপছ ডগ। ইয়াত আমাক প্ৰশ্ন কৰিছে যে ৰিপৰ লগত এটা কুকুৰ আছিলে, তে তোমালোকে নিশ্চয় পাইছা পাঠটোত যে সেই কুকুৰটোৰ নাম কি আছিলে, অৰ্থাৎ ৰিপৰ কুকুৰটোৰ নাম কি আছিলে। তে আমাৰ এনচাৰটো হৈছে দ্য নেম অফ ৰিপছ ডগ ৱাজ অল্ফ, অৰ্থাৎ ৰিপৰ কুকুৰটোৰ নাম আছিলে কি, অল্ফ। ঠিক আছে, আমি পিছৰটো প্ৰশ্নত আহিছোঁ। আমাৰ পিছৰটো প্ৰশ্নত দিয়া আছে হোৱাই ডিড ৰিপ ফল ফাষ্ট এছলিপ, ইয়াত কৈছে যে ৰিপ কিয় গভীৰভাৱে নিদ্ৰামগ্ন হৈছিল, তেওঁ কিয় গভীৰভাৱে টোপনি গৈছিলে, সেই কথাটো আমাক প্ৰশ্ন কৰিছে। তে আমাৰ এনচাৰটো হ'ব কি যে এ ষ্ট্ৰেঞ্জ মেন গেভ হিম এ গ্লাছ অফ পিংক ৱাটাৰ, তাৰমানে এজন অচিনাকি ব্যক্তিয়ে তেওঁক কি কৰিছিল, এগিলাচ গুলপীয়া পানী খাবলৈ দিছিলে। অৰ্থাৎ গুলপীয়া পানী মানে হৈছে এক প্ৰকাৰৰ সুৰা হয়, তেওঁক খাব দিছিলে। এণ্ড আফটাৰ ড্ৰিংকিং ইট হি ফেল ফাষ্ট এছলিপ, আৰু এইখিনি খোৱাৰ পিছত অৰ্থাৎ সেই পানী গিলাচ বা সেই সুৰা গিলাচ খোৱাৰ পিছত তেওঁ গভীৰভাৱে কি হৈছিলে, নিদ্ৰামগ্ন হৈছিল, তেওঁ গভীৰভাৱে টোপনিত পৰিছিল। তো ঠিক আছে, আমি পিছৰটো প্ৰশ্নত আহিছোঁ। আমাৰ পিছৰটো প্ৰশ্নত দিয়া আছে হু ডিড দ্য য়ং ওমেন লুক লাইক, অৰ্থাৎ আমাক সুধিছে যে ডেকা মহিলাগৰাকী দেখাত কাৰ নিচিনা আছিল। তে আমাৰ এনচাৰটো হ'ব কি দ্য য়ং ওমেন লুকড লাইক ৰিপছ ৱাইফ, অৰ্থাৎ ডেকা মহিলাগৰাকী ৰিপৰ যি ৰিপৰ ঘৈণীয়েকৰ নিচিনা আছিল। তো ঠিক আছে, আমি নেক্সট কুৱেশ্যনত আহিছোঁ। আমাৰ নেক্সট কুৱেশ্যনত কি দিয়া আছে যে হু ৱাজ দ্য য়ং ওমেন, যে ডেকা মহিলাগৰাকী কোন আছিলে। তো ঠিক আছে, আমাৰ এনচাৰটো হ'ব দ্য য়ং ওমেন ৱাজ ৰিপছ ডটাৰ জুডিথ, অৰ্থাৎ ডেকা মহিলাগৰাকী ৰিপৰ জীয়েক জুডিথ আছিলে। তে আমি গম পালোঁ এতিয়া যে ৰিপৰ যিজনী ছোৱালী আছিলে সেই ছোৱালীজনীৰ নাম কি আছিলে, জুডিথ। ঠিক আছে, আমি পিছৰটো প্ৰশ্নত আহিছোঁ। আমাৰ পিছৰটো প্ৰশ্নত দিয়া আছে হাউ লং ডিড ৰিপ শ্লিপ ইন দ্য মাউণ্টেইন, অৰ্থাৎ আমাক প্ৰশ্ন কৰিছে যে ৰিপে পৰ্বতত কিমান সময় টোপনি মাৰিছিল। তে আমাৰ এনচাৰটো হ'ব যে ৰিপ হেড বিন শ্লিপ ইন দ্য মাউণ্টেইন ফৰ 20 ইয়াৰ্ছ, অৰ্থাৎ ৰিপে পৰ্বতত 20 বছৰ টোপনি মাৰিছিল। তো ঠিক আছে, তেওঁ এবাৰ সেই যে অচিনাকি ব্যক্তিজনে তেওঁক যি সুৰা এগিলাচ খাবলৈ দিছিলে আৰু সেই গিলাচ খোৱাৰ পিছত তেওঁ একেৰাহে 20 বছৰ টোপনি সেই পৰ্বতখনতে টোপনি মাৰিছিল। তো ঠিক আছে, আমি পিছলৈ আহিছোঁ। আমাৰ পিছত দিয়া আছে কম্পজিশ্যনছ, অৰ্থাৎ আমাক অলপ বহলাই লিখিবৰ কাৰণে কৈছে। তে আমাৰ প্ৰথমটো প্ৰশ্ন কি আছে, ৰাইট এ পেৰেগ্ৰাফ অন ৰিপ ভেন উইংকেল, ইয়াত কৈছে যে ৰিপ ভেন উইংকেলৰ বিষয়ে এটা দফা লিখা, অৰ্থাৎ ৰিপ ভেন উইংকেল কেনেকুৱা ধৰণৰ ব্যক্তি আছিলে, তেওঁ কি কৰিছিলে, তাৰ ওপৰত আমাক এটা দফা লিখিবৰ কাৰণে কোৱা হৈছে। তো ঠিক আছে, আমাৰ এনচাৰটো হ'ব এনেধৰণে যে ৰিপ ভেন উইংকেল ৱাজ এ চিম্পল ছোবাৰ এণ্ড
এ কাইণ্ড নেইবাৰ, অৰ্থাৎ ৰিভান উইংকল এজন সৰল, চিম্পল মানে হৈছে সৰল, সোবাৰ অৰ্থাৎ ধীৰ স্থিৰ বা গম্ভীৰ, আৰু দয়ালু প্ৰতিবেশী ব্যক্তি আছিল, নেইবাৰ। কাইণ্ড মানে হৈছে দয়ালু আৰু নেইবাৰ মানে হৈছে প্ৰতিবেশী, এজন দয়ালু প্ৰতিবেশী লোক আছিল, মানে ৰিভান উইংকল এজন সৰল ধীৰ স্থিৰ আৰু দয়ালী আৰু দয়ালু প্ৰতিবেশী ব্যক্তি আছিল। হি ৱাজ লেজি, অৰ্থাৎ তেওঁ এলেহুৱা স্বভাৱৰ আছিল, মানে তেওঁ এলেহুৱা আছিলে, কাম বন কৰিব তেওঁ বিচৰা নাছিল, আৰু সেইকাৰণে তেওঁৰ ঘৈণীয়েকে তেওঁক সদায় গালি গালাজ কৰিছিলে। ঠিক আছে, হি হেড এ ডগ নেমড ওল্ফ, আৰু তাৰ অৰ্থাৎ ৰিভান উইংকলৰ ওল্ফ নামেৰে এটা কি আছিলে, কুকুৰ আছিলে। হুৱেন হিজ ৱাইফ স্কল্ডেড হিম ফৰ হিজ লেজিনেছ, অৰ্থাৎ যেতিয়া তেওঁৰ ঘৈণীয়েকে তেওঁক আলস্যৰ বাবে গালি পাৰিছিল, দেন হি উড গো এৱে ইন টু দ্য মাউণ্টেইনছ টু হাইড ফ্ৰম হাৰ, তেতিয়া তেওঁ কি কৰিছিল, তাইৰ পৰা লুকাবলৈ পৰ্বতলৈ গুচি গৈছিলে। ঠিক আছে, হিজ ডটাৰ নেম ৱাজ জুডিথ, তেওঁৰ ছোৱালীজনীৰ নাম বা তেওঁ জীয়েকৰ নাম আছিলে জুডিথ। ওৱান ডে হি এণ্ড হিজ ডগ ক্লাইম্বড টু দ্য হাইয়েষ্ট পাৰ্ট অফ দ্য মাউণ্টেইনছ, অৰ্থাৎ এদিনাখন তেওঁ আৰু তেওঁৰ কুকুৰটোৱে পৰ্বতৰ একেবাৰে ওপৰ অংশলৈ গুচি গৈছিল। ইন দ্য মাউণ্টেইন এ ষ্ট্ৰেঞ্জ মেন গেভ হিম এ গ্লাছ অফ পিংক ৱাটাৰ, আৰু সেই পৰ্বতখনত এজন অচিনাকি ব্যক্তিয়ে বা এজন অদ্ভুত ব্যক্তিয়ে তেওঁক এগিলাচ সুৰা পান কৰিবলৈ দিছিল। আফটাৰ ড্ৰিংকিং ইট, আৰু এইখিনি খোৱাৰ পিছত, মানে সেই সুৰা গিলাচ খোৱাৰ পিছত, হি ফেল ইন টু এ ডিপ শ্লীপ ফৰ 20 ইয়াৰ্ছ, আৰু তেওঁ কি হৈছিল, 20 বছৰলৈ গভীৰভাৱে টোপনিত পৰিছিল, অৰ্থাৎ যেতিয়াই তেওঁ সেই অচিনাকি ব্যক্তিজনৰ পৰা সুৰাখিনি পান কৰিছিল বা সুৰা গিলাচ পান কৰিছিল, তাৰপিছতে তেওঁ 20 বছৰৰ একেৰাহে টোপনিত পৰিছিল। তো ঠিক আছে, আমি পিছৰটো প্ৰশ্নত আহিছোঁ। আমাৰ পিছৰটো প্ৰশ্নত দিয়া আছে, নেৰেট হোৱাট হেপেণ্ড হুৱেন ৰিপ ৱেণ্ট বেক টু হিজ ভিলেজ আফটাৰ 20 ইয়াৰ্ছ, অৰ্থাৎ ইয়াত কৈছে যে ৰিপে যেতিয়া 20 বছৰৰ পিছত গাঁৱলৈ উভতি আহিছিল, তেতিয়া কি ঘটিছিল ব্যাখ্যা কৰা, অৰ্থাৎ তেওঁতো 20 বছৰ পৰ্বতত টোপনি মাৰিছিল, আৰু টোপনিৰ পৰা যেতিয়া তেওঁ সাৰি পাইছিল, সাৰ পোৱাৰ পিছত তেওঁ কি হৈছিল, তেওঁ গাঁৱলৈ উভতি আহিছিল, আৰু উভতি আহোঁতে গাঁৱত কি কি ঘটিছিল সেই বিষয়ে আমাক লিখিবৰ কাৰণে কৈছে। এতিয়া আমাৰ এনচাৰটো হ'ব যে হুৱেন ৰিপ ৱেণ্ট বেক টু হিজ ভিলেজ আফটাৰ 20 ইয়াৰ্ছ, হিজ ভিলেজ হেড কমপ্লিটলি চেঞ্জড, অৰ্থাৎ ৰিপে যেতিয়া 20 বছৰৰ পিছত গাঁৱলৈ উভতি আহিছিল, তেতিয়া গাঁওখন সম্পূৰ্ণৰূপে সলনি হৈ গৈছিল। দ্য পিপল অফ হিজ ভিলেজ ৱেৰ অলছ' নট ফেমিলিয়াৰ টু হিম, অৰ্থাৎ গাঁৱৰ মানুহবোৰ তেওঁৰ বাবে পৰিচিত হৈ থকা নাছিল। হিজ হাউচ হেড ফলেন ডাউন, আৰু তেওঁৰ যিটো ঘৰ আছিলে, তেওঁৰ ঘৰটো পৰি গৈছিল। পিপল ষ্টেয়াৰ্ড এট হিম এণ্ড দ্য ডগছ বাৰ্কড এট হিম, মানুহবোৰে তেওঁক ৰ লাগি চাইছিল আৰু কুকুৰবোৰে ফুকিছিল, কাৰণ যিহেতু তেওঁ 20 বছৰৰ পিছত গাঁৱলৈ উভতিছিল, সেইকাৰণে না কুকুৰবোৰে তেওঁক চিনি পাইছিল, না গাঁৱৰ মানুহবোৰে তেওঁক চিনি পাইছিল, সেইকাৰণে গাঁৱৰ মানুহবিলাকে তেওঁক ৰ লাগি চাইছিল আৰু কুকুৰবিলাকে তেওঁক দেখা পাই ফুকিছিল। তো ঠিক আছে, আমি নেক্সট আহিছোঁ। আমাৰ নেক্সট কুৱেশ্যনত দিয়া আছে কি, আমাৰ গ্ৰামাৰ এণ্ড ইউজেছ, অৰ্থাৎ ব্যাকৰণ আৰু ব্যৱহাৰ। এতিয়া আমাক এইখিনি গ্ৰামাৰৰ ওপৰত কুৱেশ্যন কৰিছে। আমাক প্ৰথমত দিয়া আছে কি, ফিল ইন দ্য ব্লেংকছ চুজিং দ্য কাৰেক্ট এডভাৰ্ব ফ্ৰম দ্য বক্স গিভেন বিল' ইয়াত কৈছে যে তলত দিয়া বাকচটোৰ পৰা শুদ্ধ ক্ৰিয়া বিশেষণ বাছি খালী ঠাইবোৰ পূৰণ কৰা। তো ঠিক আছে, আমাৰ বাকচৰ ভিতৰত কি দি আছিলে, লাউডলি বিউটিফুল্লি ফেয়াৰলি কেয়াৰফুল্লি আৰু কমপ্লিটলি,
তে এইকেইটা হৈছে একো একোটা ক্রিয়া বিশেষণ অর্থাৎ এডভার্ব তে এই এডভার্ব গিতারে আমাক কি কৰিব দিছে তলত দিয়া খালি ঠাইবোৰ পূৰণ কৰিব দিছে তে আমাৰ প্ৰথমত কি দিয়া আছে প্ৰথমত দিয়া আছে যে সি ইজ ওপেনিং দা বক্স দিস তে আমি ওপৰৰ পৰা যোনটো শুদ্ধ ক্রিয়া বিশেষণ হ'ব বা এডভার্ব হ'ব সেইটো আমি ইয়াত বহুৱাব লাগে তে ইয়াৰ এনসারটো কি হ'ব তে ইয়াৰ এনসারটো হ'ব কেয়ারফুললি অর্থাৎ সি ইজ ওপেনিং দা বক্স কেয়ারফুললি অর্থাৎ তাই বাকসটো সাবধানেৰে খুলি আছে তো ঠিক আছে আমি পিছৰটো সেন্টেন্সত আহিছো আমাৰ পিছৰটো সেন্টেন্সত দিয়া আছে আই ডেজ ফৰগট এবাউট ইট তে আমাৰ এনসারটো কি হ'ব কমপ্লিটলি যে আই কমপ্লিটলি ফৰগট এবাউট ইট মই সম্পূৰ্ণৰূপে এইটোৰ বিষয়ে পাহৰিছিলোঁ তো ঠিক আছে নেক্সট সেন্টেন্সত দিয়া আছে ইট ইজ এ ডেজ ৰিটেন নভেল তে ইয়াৰ এনসারটো হ'ব বিউটিফুলি যে ইট ইজ এ বিউটিফুলি ৰিটেন নভেল যে এইখন সুন্দৰকৈ লিখা এখন উপন্যাস পিছত দিয়া আছে মীৰা ইজ ৰিডিং দ্য পয়েম ডেজ তে আমাৰ এনসারটো হ'ব লাউডলি তে মীৰা ইজ ৰিডিং দ্য পয়েম লাউডলি তো ঠিক আছে আমাৰ পিছৰ সেন্টেন্সটো দিয়া আছে কি সি ইজ ডেজ বিউটিফুল তে আমাৰ এনসারটো হ'ব সি ইজ ফেয়ারলি বিউটিফুল অর্থাৎ তাই কিছু পৰিমাণে সুন্দৰ তো ঠিক আছে আমি পিছৰটো প্ৰশ্ন আহিছো আমাৰ পিছত আমাক কৈছে যে রিরাইট দ্য ফলোয়িং সেন্টেন্সেস ইউজিং সিম্পল পাস্ট ফর্মস অফ দ্য ভার্বস গিভেন ইন দ্য ব্রেকেটস অর্থাৎ আমাক কৈছে যে বন্ধনীৰ মাজত থকা ক্ৰিয়াবোৰৰ সামান্য অতীতকালৰ ৰূপ লিখি বাক্যবোৰ পুনৰাই লিখা অর্থাৎ আমাক বাক্য দিয়া আছে ধৰি লওক আমাৰ বাক্য কি দিয়া আছে প্ৰথমটো বাক্য দিয়া আছে আই পে দ্য মানি বাই চেক তে আমাক বাক্যটো দিছে তে ইয়াত যিটো ভার্ব দিয়া আছে অর্থাৎ পে এই ভার্বটোৰ আমাক পাষ্ট টেন্সৰ যি ফৰ্ম হ'ব সেই ফৰ্মটো আমাক লিখিব দিছে তো ঠিক আছে তে উত্তৰটো হ'ব আমাৰ কেনে ধৰণে যে আই পেইড দ্য মানি বাই চেক অর্থাৎ পেৰ পাষ্ট টেন্সৰ ৰূপ কি হ'ব পেইড হ'ব তো ঠিক আছে তাৰমানে আই পেইড দ্য মানি বাই চেক মানে মই টকাখিনি চেকেৰে পৰিশোধ কৰিছিলোঁ নেক্সট সেন্টেন্সটো দিয়া আছে দ্য ৰাইপ ফ্ৰুইট ফল ফ্ৰম দ্য ট্ৰী ইয়াত ফল দিয়া আছে ফলৰ পাষ্ট টেন্সৰ ৰূপটো আমাক লিখিব দিছে তে আমাৰ এনসারটো কি হ'ব দ্য ৰাইপ ফ্ৰুইট ফেল ফ্ৰম দ্য ট্ৰী অর্থাৎ ফলৰ পাষ্ট টেন্সৰ ৰূপ কি হ'ব ফেল অর্থাৎ দ্য ৰাইপ ফ্ৰুইট ফেল ফ্ৰম দ্য ট্ৰী পুৰত ফলটো গছৰ পৰা সৰিছিল তো ঠিক আছে আমি পিছৰটো সেন্টেন্সত আহিছো আমাৰ পিছৰটো সেন্টেন্সত দিছে যে সি লক হাৰ জুৱেলস ইন দ্য চেফ অৰ্থাৎ লকৰ পাষ্ট টেন্সৰ ৰূপ লিখিব দিছে তে আমাৰ এনসারটো হ'ব সি লকড হাৰ জুৱেলস ইন দ্য চেফ অৰ্থাৎ তাই অলংকাৰবোৰ চন্দুকৰ ভিতৰত তলা লগাই থৈছিল নেক্সট দিয়া আছে হি লে হিজ কোট অভাৰ এ চেয়াৰ তো ঠিক আছে লেৰ পাষ্ট টেন্সৰ ৰূপ লিখিব দিছে তে হ'ব কি হি লেইড হিজ কোট অভাৰ এ চেয়াৰ অৰ্থাৎ তেওঁৰ কোটচোলাটো চকীৰ ওপৰত থৈছিল আমাৰ পিছৰটো সেন্টেন্সত দিয়া আছে সি লাই এবাউট হাৰ এজ ইন অৰ্ডাৰ টু গেট দ্য জব তে আমাৰ এনসারটো হ'ব কি সি লাইড এবাউট হাৰ এজ ইন অৰ্ডাৰ টু গেট দ্য জব অৰ্থাৎ তাই চাকৰিটো পাবৰ উদ্দেশ্যে তাইৰ বয়সৰ বিষয়ে ফাঁকি দিছিল তো ঠিক আছে আমাৰ পিছৰটো প্ৰশ্নত দিয়া আছে কি যে ফাইণ্ড আউট দ্য এডজেক্টিভছ ইউজড ইন দ্য লেচন এণ্ড মেক সেন্টেন্সেছ উইথ ডেম অৰ্থাৎ আমাক কৈছে যে পাঠটোৰ পৰা বিশেষণবোৰ বাছি উলিওৱা আৰু সিহঁতৰে একোটাকৈ বাক্য সজা অৰ্থাৎ পাঠটোত আমি যিখিনি বিশেষণ পাইছোঁ অৰ্থাৎ এডজেক্টিভ পাইছোঁ সেইবিলাক আমাক বাছি উলিয়াব দিছে পাঠটোৰ পৰা আৰু সেইবিলাকেৰে একো একোটা আমাক বাক্য সাজিব কৈছে তে আমাৰ এনসারটো হ'ব এনেধৰণে তে চিম্পল চিম্পলটো হৈছে এটা এডজেক্টিভ তো ঠিক আছে চিম্পল শব্দটোৰ অৰ্থ হৈছে সাধাৰণ বা সৰল তে আমি এইটো যদি বাক্য সাজিলে কি হ'ব হি ইজ এ চিম্পল বয় তো ঠিক আছে সি এজন সাধাৰণ বা সি এজন সৰল ল'ৰা তে নেক্সট এডজেক্টিভটো আমি কি পাইছিলোঁ ছোবাৰ ছোবাৰ মানে আমি পাইছিলোঁ যে গম্ভীৰ বা ধীৰ স্থিৰ ঠিক আছে হিজ ফাদাৰ ৱাজ এ ছোবাৰ পাৰ্চন অৰ্থাৎ তেওঁৰ দেউতাক এজন ধীৰ স্থিৰ ব্যক্তি বা এজন গম্ভীৰ ব্যক্তি আছিল ঠিক আছে
আমাৰ পিছৰটো আছেলে কি লেজি লেজিও হৈছে এটা এডজেকটিভ লেজি মানে হৈছে এলোহুয়া আৰু এটোৰে বাক্য আছেলে কি হ'ব সুনিতাস ব্ৰাদাৰ ইজ ভেৰি লেজি অৰ্থাৎ সুনিতাৰ ভায়েক বৰ এলোহুয়া তো ঠিক আছে আমি পিছৰটো সেন্টেন্সত আহিছো আমাৰ পিছৰটো সেন্টেন্স কি আছে যে গ্ৰীন অৰ্থাৎ গ্ৰীন এডজেকটিভ দিয়া আছে গ্ৰীন মানে হৈছে সেউজীয়া এইটো তোমালোক সকলোৱে জানা তে আমি গ্ৰীনৰ বাক্য হাজিলে কি হ'ব মাই পেন ইজ গ্ৰীন মোৰ কলমটো সেউজীয়া তো ঠিক আছে তাৰ পিছত আছে কি হেভি হেভি মানে হৈছে গধুৰ অৰ্থাৎ দ্য বক্স ইজ ভেৰি হেভি অৰ্থাৎ বাকচটো বৰ গধুৰ বা সন্দুকটো বৰ গধুৰ তো ঠিক আছে তাৰ পিছত কি পাইছো আমি স্ট্ৰেঞ্জ স্ট্ৰেঞ্জটো এটা এডজেকটিভ স্ট্ৰেঞ্জ মানে হৈছে অদ্ভুত বা আচৰিত আই saw a strange man on the road অর্থাৎ মই রাস্তাত এজন অদ্ভুত মানুহ দেখিছিলোঁ বা মই পথত এজন আচৰিত মানুহ দেখিছিলোঁ তো ঠিক আছে আমাৰ পিছৰটো প্ৰশ্ন দিয়া আছে কি rearrange the following sentences in order of their sequences of events ইয়াত কৈছে যে তলৰ বাক্যবোৰ ঘটনাক্রম অনুসৰি পুনৰ সজাই লিখা অৰ্থাৎ আমাক ইয়াত বাক্যবিলাক খেলিমেলিকৈ দিয়া আছে আৰু কাহিনীটো অর্থাৎ ৰিপ ভ্যান উইঙ্কেলৰ যিটো কাহিনী আমি পঢ়িলোঁ সেই কাহিনীটোৰ ঘটনা অনুসৰি ক্ৰম অনুসৰি আমাক বাক্যবোৰ লিখিব দিছে তে মই প্ৰশ্ন লিখা নাই ডাইৰেক্ট এনসাৰটো দি দিছোঁ আমাৰ এনসাৰটো হ'ব এনেকুৱা ধৰণে প্ৰথমতে আহিব কি ওৱান ডে ৰিপ ভ্যান উইঙ্কেল ফেল এছলিপ ইন দ্য মাউণ্টেইনছ এদিনাখন ৰিপ ভ্যান উইঙ্কেলে পৰ্বতত গভীৰ নিদ্ৰাত নিদ্ৰামগ্ন হৈছিল বা গভীৰ টোপনিত পৰিছিল তাৰপিছত কি হ'ব ঘটনাক্ৰমে হি ৱক আপ When he heard a man calling him. আৰু যেতিয়া তেওঁজন মানুহে মতা শুনিছিল তেতিয়া তেওঁ সাৰ পাইছিল বা তেতিয়া তেওঁ উঠিছিল তাৰপিছত কি হ'ব ৰিপ এগ্ৰিড টু কেৰি দ্য মেনচ বেৰেল ইন টু দ্য ভেলী আৰু ৰিপে সেই মানুহজনৰ পিপাটো উপত্যকালৈ কঢ়িয়াই নিবলৈ সন্মত হৈছিল তো ঠিক আছে তে এই বাক্যবোৰ ঘটনাক্ৰম অনুসৰি আহি আছে তাৰপিছত কি দিয়া আছিলে আফটাৰ ড্ৰিংকিং দ্য পিংক ৱাটাৰ ফ্ৰম দ্য বেৰেল হি ফেল ইনটু এ ডিপ শ্লিপ অৰ্থাৎ এইটোকে কৈছে যে সেই সুৰা গিলাচ খোৱাৰ পিছত বা পি খোৱাৰ পিছত অৰ্থাৎ ফ্ৰম দ্য বেৰেল সেই পিপাটোৰ পৰা সেই সুৰা গিলাচ খোৱাৰ পিছত সি গভীৰ টোপনিত পৰিছিল তো ঠিক আছে তাৰপিছত কি দিয়া আছে যে হি ৱক আপ আফটাৰ 20 ইয়াৰ্ছ আৰু সি 20 বছৰৰ পিছত টোপনিৰ পৰা উঠিছিল ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টো ইমানেই যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগত থকা ঘণ্টাৰ বুটামটো টিপি দিবা ধন্যবাদ